দিৱালীততো আমি সকলোৱে আমাৰ ঘৰ চাফা কৰোঁ কিন্তু কেতিয়াবা আপুনি আপোনাৰ লেপটপটো চাফা কৰি পাইছেনে আপুনি জানেনে যদি আপুনি প্ৰতি 6 মাহৰ মূৰে মূৰে লেপটপটো ক্লিন নকৰে তেন্তে ভিতৰত ধূলি জমা হয় লেপটপটো অভাৰহিট হোৱাৰ লগতে সিস্টেমটো কমপ্লিটলি বেয়া হৈ যোৱাৰো চান্স থাকে কিন্তু দেয়াৰ ইজ এ গুড নিউজ সেই সকলোবোৰ প্ৰব্লেমৰ পৰা আপোনাৰ লেপটপটোক বচাই ৰাখিব পাৰে তাকো কমপ্লিটলি ফ্ৰী আজিৰ পৰা আৰম্ভ কৰি অক্টোবৰ 25 তাৰিখলৈকে CAS Computers আগবঢ়াইছে ফ্ৰী লেপটপ ক্লিনিং সাৰ্ভিসেস দিৱালীত ঘৰৰ সাফ সাফাই লগতে আপোনাৰ লেপটপটো সাফা কৰাৰ পাৰফেক্ট চান্স 25 অক্টোবৰৰ আগত আমাৰ ষ্ট'ৰলৈ আহক আৰু আপোনাৰ লেপটপৰ বাবে থকা Diwali special free cleaning services or লাভ উঠাওক For more information you can contact us at the number given on the screen or you can visit our Guwahati outlet